কুললিত কণ্ঠৰ অধিকাৰী অংকুৰিতা বৰাৰ আকস্মিক বিয়োগ। শিশু শিল্পী অংকুৰিতাৰ বিয়োগত শোকত ম্ৰিয়মান জুবিন গাৰ্গ। তাৎক্ষণিকভাৱে নিশাই GMCHত উপস্থিত হয় জুবিন গাৰ্গ আৰু নৱম শ্ৰেণীত অধ্যয়নৰত অংকুৰিতাৰ সংগীতে আকৰ্ষণ কৰিছিল অজস্ৰজনক। ব্ৰেইন টিউমাৰত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল GMCHত আৰু শেহতীয়াকৈ এক অস্ত্ৰোপচাৰো সম্পন্ন কৰা হৈছিল ছাত্ৰীগৰাকীৰ। মেধাসম্পন্ন ছাত্ৰীগৰাকীৰ বিয়োগৰ খবৰে মৰ্মাহত কৰিছে এতিয়া অসমবাসীক। মৃত্যুক আঁকোৱালি লোৱা ছাত্ৰীগৰাকীৰ ঘৰ গুৱাহাটীৰ দতালপাৰাত বুলি জানিব পৰা গৈছে আৰু এনেদৰে দেখিবলৈ পোৱা গৈছিল GMCHত যিটো সময়ত চিকিৎসাধীন হৈ আছিল সেইটো সময়ৰ কিছু আমি দৃশ্যাংশ দেখুৱাইছোঁ। আৰু এনেদৰে কণ্ঠ নিগৰাইছিল GMCHৰ চিকিৎসাধীন হৈ থকা কোঠাটোতে আৰু এক অস্ত্ৰোপচাৰো সম্পন্ন হৈছিল কিছুদিন আগতে। কিন্তু তাৰে মাজতে এক বেয়া খবৰটো, শিশু শিল্পী অংকুৰিতা এতিয়া আৰু আমাৰ মাজত নাই। দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ আছিল বহুদিন ধৰি। তাৰ পাছতেই নিশাৰ ভাগত, তাৎক্ষণিকভাৱে নিশাৰ ভাগত GMCHত চিকিৎসাধীন হৈ আছিল আৰু নিশাৰ ভাগত উপস্থিত হয় GMCHত জুবিন গাৰ্গ। আৰু নিজৰ কণ্ঠৰে নিজৰ প্ৰতিভাৰে বিভিন্নজনৰ অজস্ৰজনৰ মন মুহিবলৈ সক্ষম হৈছিল অংকুৰিতাই। কিন্তু তাৰে মাজতে এক বেয়া খবৰ বুলি ক'ব লাগিব, বিয়তিৰ আগত হাৰ মানিলে এই কণ্ঠশিল্পীগৰাকীয়ে। তোমালৈ বৰষা তুমি অনুপম, অনুৰাগ আশা আনিব মোলৈ সুৰৰ সোপান, মৰমে উপচা বহু বেলা, কবা গৈ মোৰ প্ৰেয়সিখে জিলমিল সন্ধিয়া স্মৃতি লেখা মোৰ অনুৰোধ, মোৰ অনুৰোধ তোমালৈ বৰষা তুমি অনুৰাগ। ভাগি পৰিছে বহুত লোক। নিশাৰ ভাগতে GMCHত উপস্থিত হয় জুবিন গাৰ্গ আৰু জুবিন গাৰ্গক উপস্থিত হোৱা দেখিবলৈ পোৱা গ'ল আৰু নৱম শ্ৰেণীত অধ্যয়নৰত অংকুৰিতাৰ সংগীতে আকৰ্ষিত কৰিবলৈ সক্ষম হৈছিলে বিভিন্নজনৰ মন জয় কৰিবলৈ সক্ষম হৈছিল। আৰু এই সুকণ্ঠী বা এই সুন্দৰ কণ্ঠৰ অধিকাৰী অংকুৰিতা আৰু আমাৰ মাজত নাই। ব্ৰেইন টিউমাৰত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল GMCHত দীৰ্ঘদিন ধৰি আৰু চিকিৎসাধীন হৈ থকা অৱস্থাত এনেদৰে দেখিবলৈ পোৱা গৈছিল নিজৰ কণ্ঠ নিগৰুৱা দেখিবলৈ পোৱা গৈছিল আৰু শেহতীয়াকৈ এক অস্ত্ৰোপচাৰ সম্পন্ন হৈছিল বুলি জানিব পৰা গৈছে ছাত্ৰীগৰাকীৰ। আৰু এই মেধাসম্পন্ন ছাত্ৰীগৰাকীৰ বিয়োগৰ খবৰে এতিয়া মৰ্মাহত কৰিছে সমগ্ৰ ৰাজ্যবাসীক। আৰু অতি কম বয়সতে মৃত্যু খাবটিবলগীয়া হ'ল এই সুকণ্ঠী গায়িকাগৰাকীয়ে। আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে দীৰ্ঘদিন ধৰি GMCHত চিকিৎসাধীন হৈ আছিল আৰু এই খবৰ পোৱাৰ পাছতেই নিশাৰ ভাগতেই GMCHত উপস্থিত হয় জুবিন গাৰ্গ। তাই ব্ৰেইন টিউমাৰ হৈ আছিলে, গম পাবৰ বেছি দিন হোৱা নাই, প্ৰায় এমাহমান হ'ল। কিছুদিনৰ পৰা অসুস্থ অনুভৱ কৰি আছিলে, আমিও সেইখিনি অনুভৱ কৰাৰ পিছত ডক্টৰৰ লগত যেতিয়া দেখুওৱা হ'ল, কথা বতৰা পতা হ'ল, তাইৰ ব্ৰেইন টিউমাৰ ধৰা পৰিলে। 9 তাৰিখে ভৰ্তি কৰাইছিলে ইয়াতে, তাৰপিছত আজি কেইদিনমান আগত তাইৰ অপাৰেশ্যন হ'ল ব্ৰেইন টিউমাৰ। কিন্তু আজি 3 দিনমানৰ পৰা তাইৰ স্বাস্থ্যৰ যথেষ্ট অৱনতি ঘটিল আৰু আজি গধূলি 8:30 বজাত তাই মানে আনুষ্ঠানিকভাৱে ডক্টৰে মৃত ঘোষণা কৰে। অনুৰাগ আশা